দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনী প্ৰচাৰ তুংগত উঠিছে 2 নং বঙালমৰা সমষ্টিত। আজি এক বিশাল নিৰ্বাচনী ৰেলী বাহিৰ কৰা হয়। বিজেপি দলৰ প্ৰাৰ্থী প্ৰফুল্ল দেউৰীৰ হৈ আজি মন্ত্ৰী পীযুষ হাজৰিকা, সাংসদ প্ৰদান বৰুৱা, বিধায়ক মানৱ ডেকা, জিলাৰ সভাপতি ফণীধৰ বৰুৱা আৰু জগদীশ গুপ্তই নিৰ্বাচনী প্ৰচাৰ চলায়। মন্ত্ৰী পীযুষ হাজৰিকাই সকলো দেউৰী ভোটাৰক বিজেপি দলৰ প্ৰাৰ্থী প্ৰফুল্ল দেউৰীক বিপুল ভোটত জয়যুক্ত কৰিবলৈ সমষ্টিবাসী ভোটাৰক আহ্বান জনায়। তিনি দিনত পৰিণত হৈছে আৰু আজি আপোনাৰ বিশাল ৰেলী দেখা গৈছে, কি ক'ব এইখন? আমি জিকিম, আমি ৰাইজৰ যি মৰম আহিবাত আমি বিপুল ভোটত জয়ী হ'ম। কিমান ভোটত বিজয়ী হোৱাৰ সম্ভাৱনা আছে? আমি 600 ভোট পাম নিশ্চিত। আপোনাৰ আজি বিশাল ৰেলীয়ে কি আপোনাৰ সূচনা দিছে? বিজেপি পক্ষৰ কোনো হেৰিয়ে নাই, আমি বিশাল ৰেলীয়ে হয় হয় আমি জিকিম, বিপুল ভোটত জিকিম। ৰাইজে যি মৰম আহিবাত দিছে, আমাৰ এই মৰম আহিবাত আমি সদায় আহি লৈ যাম, আৰু যিহেতু সমষ্টিৰ প্ৰতিশ্ৰুতিবিলাক সদায় ৰাখিব, সদায় ৰাখিব। ঠিক আছে, যাওঁ। যিহেতু দেখা গৈছে আপুনি আজি বহুদিন ধৰি ইয়াতে বাহৰ পাতি আছে, আৰু কি ক'ব আজিতো অন্তিম দিন? আপোনালোকে সকলোৱে জানে অসমত বৰ্তমান দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন অহা 8 তাৰিখে অনুষ্ঠিত হ'ব। আমি ভাৰতীয় জনতা পাৰ্টী আৰু অসম গণ পৰিষদৰ মিত্ৰজোঁটে আমি নিৰ্বাচন খেলিছোঁ। অসম গণ পৰিষদক আমি 4টা ছিট এৰি দিছোঁ, বাকী 18টা ছিটত আমি প্ৰতিদ্বন্দ্বিতা কৰিছোঁ। আমি বিভিন্ন দিশৰ পৰা গম পাইছোঁ যে আমি এই 22টা সমষ্টি 22টাতে আমি জয়লাভ কৰিম। কিন্তু বিশেষকৈ মই যিহেতু বঙালমৰা সমষ্টিৰ মই প্ৰভাৰী, এই সমষ্টিত মই আজি 7 দিন ধৰি ইয়াতে বাহৰ পাতি আছোঁ। প্ৰতিটো সমষ্টি চুকে কোণে গৈ মই নিৰ্বাচনী প্ৰচাৰ চলাইছোঁ, আৰু আমি আজি অন্তিম দিনৰ নিৰ্বাচনী প্ৰচাৰত এটা কথা সিদ্ধান্তত অনুষ্ঠিত হৈছোঁ যে এই সমষ্টিত 969টা ভোট আছে, তাৰ ভিতৰত আমি 550টা অধিক ভোটত জয়লাভ কৰি অধিক ভোট পাই আমি জয়লাভ কৰিবলৈ সক্ষম হ'ম। এই কথাটো আজি শোভাযাত্ৰাই আমাক নিৰ্ণায়ক ভূমিকা দিছে। নিশ্চিত বিজয়ী বিজয়ী নিশ্চিত নহয়, আমি 550টাতকৈ অধিক ভোট পাই গোটেই 22টা সমষ্টিতকৈ সকলোতকৈ অধিক ভোটৰ জীৱনৰ জৰিয়তে আমি অভিলেখ সৃষ্টি কৰিম। হয়। লখিমপুৰৰ পৰা বদন শইকীয়াৰ ৰিপৰ্ট, AGNL Digital।